মৰ্নিং ষ্টুডেণ্টছ, তোমালোক প্ৰস্তুত হৈ আছা? আজি আমি ইংৰাজী বিষয়ৰ পাঠ উলিয়াম দেই। তোমালোকে সকলোৱে ইংৰাজী কিতাপখন মেলাচোন। তাত তোমালোকে প্ৰথমতে যিখিনি কৰিলা সেইখিনি এইকেইদিন থাকে ঘৰত পঢ়ি আছা তোমালোকে সকলোৱে। লেচন নাম্বাৰ 1, 2, লেচন নাম্বাৰ 3, লেচন নাম্বাৰ 4 উলিওৱা এতিয়া। এই 4 এয়া চোৱা, এই ছবিখিনি দেখিছানে? এইখিনি তোমালোকক কি কৈছে, কালাৰৰ কথা কৈছে, কালাৰ সুধিছে, কোনটো কি কালাৰ। এইটো কি বস্তু দেখিছানে? এইটো এইটো তোমালোকে ৰাস্তা যেতিয়া মা দেউতাৰ লগত যোৱা তেতিয়াহ'লে ট্ৰেফিক নিয়ম দেখিছা, ৰাস্তাৰ নিয়ম কি কি কালাৰ থাকে সেইকেইটাত। এতিয়া চাবা দেই তোমালোকৰ এই কালাৰবিলাকৰ কথা মই কৈ যাম তোমালোকক, তোমালোকে চাই থাকিবা। এতিয়া প্ৰথমতে তোমালোকে চাবা এই কালাৰটো, এইটো কালাৰ দেখিছানে? এইটো হয়নে, হয়নে? এইটো এইটো কি কয়, এইটো ৰেড কালাৰ। ৰেড কালাৰ, ৰেড মানে ৰঙা, আৰু এইটো কি কয়, য়েল্ল', য়েল্ল' মানে হালধীয়া, আৰু এইটো কি কয়, গ্ৰীণ, গ্ৰীণ মানে সেউজীয়া। এইকেইটা এইকেইটা মা দেউতাৰ লগত যাওঁতে ৰাস্তাত দেখানে, পথত তোমালোকৰ ভাল লাগি যায় এইকেইটা দেখি। ৰঙা লাইট জ্বলিছে, সেয়া হালধীয়া লাইট জ্বলিছে, সেয়া সেউজীয়া জ্বলিছে, এনেকৈ চিঞৰা। এতিয়া ইংৰাজীত চিঞৰিবা দেই, ৰেড, য়েল্ল', গ্ৰীণ, ৰেড, য়েল্ল', গ্ৰীণ। আৰু এতিয়া চাবা, মই তোমালোকৰ এতিয়া তোমালোকে কিতাপখন উলিয়াই চাই যাবা। প্ৰথমতে কিহৰ ছবি আছে চাবা দেই কিতাপত। প্ৰথমতে এইটো কি, এইটো কিহৰ ছবি, টমেট' বিলাহী, এইটো কি কালাৰ, ৰেড কালাৰ, ৰেড কালাৰ, এইটো ৰেড, এইটো চোৱা হয়নে, RED ৰেড দেখিলা, এইটো ৰেড কালাৰ। তাৰপাছত চাবা দেই, তাৰপাছত এই চৰাই এটা দেখিছা হয়নে বাৰু? এই চৰাইটো কালাৰ কি চোৱা, এইটো এইটো কি কালাৰ, ব্লু, ব্লু কালাৰ, BLUE, এইটো দেখিছানে? এইটো চৰাই, বাৰ্ড ইংৰাজীত। এইবাৰ বাৰ্ডৰ নাম ক'বলৈ আহিছিলে তোমালোকৰ, এইটো বাৰ্ড, বাৰ্ড মানে চৰাই, আৰু কালাৰটো কেনেকুৱা, ব্লু, BLUE। সকলোৱে চাইছানে বাৰু, ভাল লাগিছেনে? আকৌ চাবা দেই, এই দুটা আমি হ'ল, এই দুটা আমাৰ হৈ গ'ল। এতিয়া এই গছৰ পাতখিলা মন কৰাচোন, গছৰ পাতখিলা কি কালাৰ, গ্ৰীণ কালাৰ, এয়া চোৱা, গ্ৰীণ লিফ, ইংৰাজী শব্দটো পিছত জানিলেও হ'ব, এতিয়া কালাৰটো জানা, এইটো লিফ মানে গছৰ পাত। এইটো চোৱা, GR দেখিছা, EN, গ্ৰীণ, গ্ৰীণ কালাৰ দেখিলা, গছৰ পাত, এইটো এয়া দেখিছা। তাৰপিছত চাবা দেই, তাৰ পিছৰ ছবিটো চাবা, পিছৰ ছবিটো তোমালোকে ফুল দেখিছা নহয়নে, ফুল থোপাকৈ থকা ফুল দেখিছা, ফুলখিনি কালাৰ কেনেকুৱা দেখিছা, য়েল্ল', এয়া চোৱা, য়েল্ল' কালাৰ, য়েল্ল' কালাৰ ফুল দেখিছা, এয়া য়েল্ল', এনেকুৱা কিতাপখনত চাই যোৱা, য়েল্ল' কালাৰ ফুল দেখিছা, এইখিনি য়েল্ল' কালাৰ ফুল, এইখিনি মেৰিগ'ল্ড হ'ব, নাৰ্জি ফুলেই হ'ব, এইখিনি নাৰ্জি, মেৰিগ'ল্ড। শব্দবিলাকৰ কথা তোমালোকে পিছতো ক'বা, ৱৰ্ডবিলাক এতিয়া কালাৰখিনি যা চোৱা, চাই যোৱা দেই, কালাৰখিনি পিছত তোমালোকে শব্দবিলাক ৱৰ্ডছবিলাক গম পাবা। এতিয়া তোমালোকে কালাৰটো কি দেখিলা, য়েল্ল', য়েল্ল' চোৱা, YELLOW, YELLOW, এইটো চোৱা, য়েল্ল' হ'লনে। তাৰপিছত চাবা দেই, তাৰপিছত এইটো কি, এইটো দেখি পেলাই খাওঁ খাওঁ লাগিছে নি, এইটো
এইটো কি কালার? এইটো চোৱা বেঙেনা ব্রিঞ্জাল, এইটো ভায়োলেট কালার বেঙুনিয়া, এইটো VIOLET ভায়োলেট, বুঝছানে? বড় ডাঙর বেঙেনা ন, পুরি খাবলে ভাল হব। বেঙেনা খাই ভাল পোৱা নে? এইটো ভায়োলেট কালার, এয়া হলনে? দেখিলা নে সকলে? তারপরে চাবা এইটো কি, এইটো কি হয় ছবি বাৰু? এইটো কমলা টেঙা, অরেঞ্জ, অরেঞ্জ মানে কি কমলা। এটা এইটো চা অরেঞ্জ, এই ORANGE হয় না? অরেঞ্জ কমলা, কি কালার এইটো? অরেঞ্জ কালার কমলা, অরেঞ্জ মানে। দেখিছা সকলে? চা ভাল লাগিছে নে? সকলে দেখি পাইছা নে? এইটো অরেঞ্জ। তারপর চাবা দে, তারপর কিতাবত কি আছে বাৰু? এপাহ ফুল আছে, কি ফুল এপাহ? পদুম ফুল, লটাস, কি কালার? পিঙ্ক কালার, এয়া চা এপাহ পিঙ্ক কালার হয় না? পিঙ্ক, পিঙ্ক মানে গুলপিয়া, গুলপিয়া রঙর এপাহ পদুম ফুল, PINK। তারপরে চাবা এটা চড়াই আকো দেখিছা, এইটো কিন্তু কি চড়াই বাৰু কোৱাচোন? এইটো কলা ব্ল্যাক কালার, এইটো কি চড়াই? এইটো কাউরি চড়াই, এইটো চোৱা কাউরি ব্ল্যাক একেবাৰে কলা ব্ল্যাক হয় না? তারপরে তোমালক একটা বস্তু দেখাম চাবা দে, এইটো আমার ঘর চুকে চুকে ঘুরি ফুরে, এইটো কি? ক্যাট, মেকুরি। তোমালে মেকুরি দেখিছানে? ঘর মনে মনে সুমায় না কেতিয়াবা? খেদা নে মেকুরিটো? এই এইটো আকো কি কালার? হোয়াইট কালার, এইটো চা এইটো মেকুরি। বহি আছে, নিগনি আহিব খাম, এনেকে বহি আছে, দেখিছানে? দেখিছানে ক্যাটটো কি কালার? হোয়াইট কালার, হোয়াইট কালার WHITE। সকলে দেখিছানে? বহি আছে চা, কেনেকে বহি আছে মানুহ চাই চাই। মানুহ নহলে যাম আৰু পাকঘৰটো সোমাম, গাখীৰ আছেনে, মাছ আছেনে, নিগনি দৌৰি আছেনে চাম আৰু খাম, তেনেকে বহি আছে হয়নে? হাঁহি উঠিছা নেকি দেখি পেলাই? মেকুৰীটো বৰ ডাঙৰ নহয় নে? এয়া আজি তোমালোকে কালাৰখিনি জানিলা, ভাল লাগিলে নে শুনি? এটা মনত ৰ'ব নেকি? সকলোৱে মনত ৰ'বনে কালাৰখিনি? এই পাঠটোতে তোমালোকে পাবা, এইখিনি চাই যাবা দেই। এইটো আমাৰ সংকেতটো, এইটো পথৰ, এইটো এয়া। এইবাৰ কি বুলিছোঁ? এইবাৰ রেড কালার, ইয়েলো কালার, গ্রিন কালার জ্বলিলে এনেকে চিঁড়িবা হয় না? রেড জ্বলিলে, রেড জ্বলিলে এনেকে চিঁড়িবা, ইয়েলো জ্বলিলে তোমালোকে। এতিয়া ইংরাজি কালারবিলাক আজি মই কলো, সকলোৱে ঘৰত এইখিনি চাই থাকিবা দেই, কালার চাই চাই পঢ়ি থাকিবা কালারটো, হবনে? আজিলৈ এইখিনি তোমালোকে ঘৰত এইকেইদিন চাবা, কালারখিনি কৈ কৈ পঢ়ি থাকিবা ঘৰত। আজিলৈ এয়াই হ'ব দেই, ধন্যবাদ সকলোকে।